নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে ভাল খবৰ, কিয়নো অফিচ অফ দ্য প্ৰিন্সিপাল জাজ ফেমিলি কোৰ্ট নলবাৰীৰ ফালৰ পৰা 6টা পদ ওলাইছে পিয়নৰ। আৰু ইয়াৰ বাবে কি কি লাগিব, কি কি পাছ কৰিব লাগিব আৰু লগতে দৰমহা কিমান থাকিব তাৰ বিষয়ে আলোচনা কৰিম এই ভিডিঅ'টোত, আৰু কেনেকৈ এপ্লাই কৰিব পাৰিব। চ' ভিডিঅ'টো শেষলৈকে চাওক। ইয়াত পোষ্ট আছে টোটেল আপোনাৰ 6টা, আৰু ইয়াৰ বাবে আপোনালোকে 8 পাছ কৰিব লাগিব, লগতে আপোনালোকে দিব লাগিব এটা ৰিটেন টেষ্ট আৰু ভাইভা টেষ্ট। আৰু আপোনাৰ দৰমহা হ'ব 12,000ৰ পৰা 37,500, লগতে থাকিব GP 3,900 টকা। আৰু ইয়াৰ বাবে আপোনালোকে 18 বছৰৰ পৰা 43 বছৰ হ'ব লাগিব। 18 বছৰ তলৰবিলাকে এপ্লাই কৰিব নোৱাৰে, 18 বছৰৰ পৰা আৰু 43 ইয়াৰ্ছৰ ওপৰৰবিলাকে এপ্লাই কৰিব নোৱাৰে এই জবটোৰ বাবে। আৰু লগতে আপোনালোকে যদি HS পাছ আৰু BA পাছ তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰে, কেৱল আপোনাৰ 8 পাছ আৰু মেট্ৰিক পাছৰ বাবেহে এই জবটো। আৰু কেনেকৈ এপ্লাই কৰিব সেইটো চাওক। আপোনালোকে এপ্লাই কৰিব হ'লে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব, আৰু ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি আপোনালোকে এই এড্ৰেছটোত চেণ্ড কৰিব লাগিব। দেখাই আছোঁ, ৰ'ব, এইটো এড্ৰেছত চেণ্ড কৰিব লাগিব আপোনালোকে। প্ৰিন্সিপাল জাজ ফেমিলি কোৰ্ট নলবাৰী PS ডিষ্ট্ৰিক্ট নলবাৰী, পিন 7813335। ইয়াত চেণ্ড কৰিলে হ'ল ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি, আৰু লগতে আপোনালোকৰ ডকুমেণ্টছখিনি জেৰক্স কৰি দি দিব। ধন্যবাদ, আজিৰ ন'টিফিকেশ্যনটো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, এনেকুৱা ন'টিফিকেশ্যন পাই থাকিবৰ বাবে ধন্যবাদ।